লামডিং ৰেলৱে মান্থলিক কাৰ্যালয়ত ৰেলৱে ভিজিলেঞ্চৰ অভিযান। লামডিং ৰেলৱে মান্থলিক প্ৰবন্ধকৰ কাৰ্যালয়ত কলা অভিযান। ধন্যবাদ জনাই আছো এটা গুৰুত্বপূৰ্ণ খবৰ। লামডিং ৰেলৱে মান্থলিক কাৰ্যালয়ত ৰেলৱে ভিজিলেঞ্চৰ অভিযান। লামডিং ৰেলৱে মান্থলিক প্ৰবন্ধকৰ কাৰ্যালয়ত কলা বজাৰ আৰু কাৰ্যালয়টোৰ কাৰ্মিক বিভাগত চলাইছে অভিযান। আৰু অভিযানত আটক কৰা হৈছে এজন ৰেলৱে বিষয়াক। উৎকোচ লোৱাৰ সময়ত হাতে লোটে আটক কৰিছে বিষয়াগৰাকীক। আৰু অভিযুক্ত ব্যক্তিজন বিভাগটোৰ মুখ্য কাৰ্যালয় অধীক্ষক পবিত্ৰ কোঁৱৰ বুলি জানিব পৰা গৈছে। সাংবাদিকৰ কেমেৰা দেখি পলায়ন কৰিছে অভিযুক্ত পবিত্ৰ কোঁৱৰে। আৰু ভিজিলেঞ্চৰ গোপন সূত্ৰৰ মতে কোনো ব্যক্তিৰ পৰা ঘোচ লোৱাৰ সময়ত জালত পৰিছে অভিযুক্ত পবিত্ৰ কোঁৱৰ। আৰু বৰ্তমান ভিজিলেঞ্চে নিজাবুৰীয়াকৈ এটা গোচৰ ৰুজু কৰি অব্যাহত ৰাখিছে তদন্ত। ব্যক্তিজনৰ বিৰুদ্ধে পূৰ্বৰ পৰাই আছিল লাখ লাখ টকাৰ উৎকোচ লোৱাৰ অভিযোগ। আৰু অভিযুক্ত ঘোচখোৰ কোঁৱৰ চাকৰিৰ পৰা অৱসৰ ল'বলৈ মাত্ৰ কেইটামান দিনহে বাকী আছিল। ৰেলৱে দৰমহাৰে পেট নভৰা একাংশ ৰেলৱে কৰ্মচাৰীৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰিব বুলিও জানিবলৈ দিছে। লামডিং ৰেলৱে মান্থলিক কাৰ্যালয়ত ৰেলৱে ভিজিলেঞ্চে তীব্ৰ অভিযান অব্যাহত ৰাখিছে। লামডিং ৰেলৱে মান্থলিক প্ৰবন্ধকৰ কাৰ্যালয়ত কলা বজাৰ কাৰ্যালয়টো কাৰ্মিক বিভাগত অভিযান চলাইছে। আৰু অভিযানত আটক কৰা হৈছে এজন ৰেলৱে বিষয়া। উৎকোচ লোৱাৰ সময়ত হাতে লোটে আটক কৰিছে বিষয়াগৰাকীক। আৰু অভিযুক্ত ব্যক্তিজন বিভাগটোৰ মুখ্য কাৰ্যালয় অধীক্ষক পবিত্ৰ কোঁৱৰ বুলি জানিব পৰা গৈছে। সাংবাদিকৰ কেমেৰা দেখি এনেদৰে পলায়ন কৰিছে অভিযুক্ত পবিত্ৰ কোঁৱৰ। আমি দৃশ্যাংক দেখুৱাই আছো কেনেদৰে পলায়ন কৰিছে এগৰাকী অভিযুক্ত পবিত্ৰ কোঁৱৰে। ভিজিলেঞ্চৰ গোপন সূত্ৰৰ মতে কোনো ব্যক্তিৰ পৰা খোজ লোৱাৰ সময়ত জালত পৰিছে এগৰাকী অভিযুক্ত পবিত্ৰ কোঁৱৰ। আৰু বৰ্তমান ভিজিলেঞ্চে নিজাববীয়াকৈ এটি গোচৰ ৰুজু কৰি অব্যাহত ৰাখিছে তদন্ত। আৰু ব্যক্তিজনৰ বিৰুদ্ধে পূৰ্বৰ পৰাই আছিল লাখ লাখ টকাৰ উৎকোচ লোৱাৰ অভিযোগ। আৰু অভিযুক্ত ঘোচখোৰ কোঁৱৰ চাকৰিৰ পৰা অৱসৰ ল'বলৈ মাত্ৰ কেইটামানহে দিন বাকী আছিল। ৰেলৱে দৰমহাৰে পেট নভৰা একাংশ ৰেলৱে কৰ্মচাৰীৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰিব বুলিও জানিবলৈ দিছে। নমস্কাৰ। আজি উত্তৰ পূব সীমান্ত ৰেলৱেৰ আমাৰ যি হেডকোৱাৰ্টাৰ তেওঁলোকৰ যোনটো সতৰ্কতা বিভাগ, সতৰ্কতা বিভাগৰ এটা টীম আমাৰ লামডিং মণ্ডললৈ আহিছিলে। আৰু তেওঁলোকে এটা কমপ্লেইণ্ট পাইছিলে এজন কৰ্মচাৰীৰ এগেইনষ্টত, কাৰ্মিক বিভাগৰ এজন কৰ্মচাৰী, তেখেতৰ নাম পবিত্ৰ কোঁৱৰ। তো তেখেতৰ এগেইনষ্টত এটা কমপ্লেইনৰ ভিত্তিত তেওঁলোকে আজি এটা ইয়াতে ট্ৰেপ কেছ কৰিছিলে। আৰু সেই ট্ৰেপ কেছৰ এই মানে যোনজন লামডিং মণ্ডলৰ কাৰ্মিক বিভাগৰ কৰ্মচাৰী শ্ৰী পবিত্ৰ কোঁৱৰ, তেখেতক এই কেছৰ ধৰা হৈছে। আৰু ধৰাৰ পিছত তেওঁৰ এগেইনষ্টত যোনজন আমাৰ সতৰ্কতা বিভাগৰ নিয়ম অনুসৰি এটা কেছ কৰা হৈছে। আৰু এই কেছ পঢ়িব এতিয়া তেওঁলোকে এই কেছৰ ভিত্তিত তেওঁৰ এগেইনষ্টত যি জৰুৰী মানে একশ্যন লোৱা হ'ব। তেওঁলোকে টকা পাইছে বৰ্তমান মানে তেওঁলোকে আমাৰ যোনটো সতৰ্কতা বিভাগ, তেওঁলোকৰ নিজৰ কিছুমান নিয়ম নীতি থাকে, সেই আন্দোলনত যেতিয়া কমপ্লেইণ্ট তেওঁলোকে পাইছিলে সেই কমপ্লেইণ্টৰ ভিত্তিত তেওঁলোকে এটা ট্ৰেপ কেছ কৰিছিলে। সেই ট্ৰেপ কেছত তেওঁলোকৰ টীম আহিছিলে। এই টীমে আজি আমাৰ লামডিং মণ্ডলৰ যোনটো কাৰ্মিক বিভাগ তেখেত তাতে তেওঁলোকে আহিছিলে। আহি পেলাই তেওঁলোকে যোনটো ট্ৰেপ কেছত এই কৰ্মচাৰী আৰু ধৰাৰ পিছত এতিয়া বাকীখিনি তদন্ত আৰু বাকী তদন্তৰ ওপৰত ভিত্তি কৰি যি একশ্যন লোৱা হ'ব সেইখিনি ইয়াৰ পিছত কৰা হ'ব। আমাৰ সতৰ্কতা বিভাগে এই জানিবলৈ দিয়ে যে আমাৰ উত্তৰ পূব সীমান্ত ৰেলৱে যোনটো কৰাপশ্যনৰ এগেইনষ্টত এটা ন' টলাৰেঞ্চ পলিচিৰ ভিত্তিত যিধৰণে কমপ্লেইণ্ট পায় সেই কমপ্লেইনৰ ওপৰত তেওঁলোকে একশ্যন লয়। আৰু এই কেছটোতো তেওঁলোকে এটা কমপ্লেইণ্ট পাইছিলে এই কৰ্মচাৰীজনৰ এগেইনষ্টত, আৰু সেই কমপ্লেইণ্টৰ ওপৰতে এক্ট কৰি তেওঁলোকে এই ট্ৰেপ কেছটো কৰিছিলে। আৰু তেওঁ এই ট্ৰেপ কেছটো তেওঁলোকে একো সুধিব নাই। নাম কি অভিযোগ উঠিছে? আপুনি টকা 10,000 টকা লোৱা বুলি কৰ্মচাৰী পৰা সব মিছা কথা। 10,000 দিয়ে নাই মাত্ৰ আপুনি কোনটো ডিপাৰ্টমেণ্টত
আপনার নামটা কি আসলে আপনার নামটা কি নাই লওয়া আজি আপনার নামটা কি